আছা মুখ মারিবলে বাঁহ লৈ আছ চালা ছোৱালী পাগল টপা পা বহুত দীঘল আছে পাই গৈছো আজি পুৱা টেকেলি ভাঙা খেলি আছো মানুহক মাৰিবলে আছে লাঠি লৈ আছে চালা ছোৱালী পাগল টপা এ মোহন তই যাছ মই কিবা চাই আছো এ একো চাব নালাগিছে আপোনাৰ লাঠি আছে মোৰ লাঠি আছে আপোনাৰ টেকেলি আছে মোৰ টেকেলি আছে এতিয়া ভঙা থৈছো মোহন তই ডিষ্টাৰ্ব নকৰিবিচোন যাছ কাক দিছ দাস কথা কাক দিছ লাগে চুপ ঘৰখনত কি অপায় অমংগল হৈছে গম পাওঁ ডেংগু হৈছিল এইটো বেমাৰ হলে যে বহুত ডেঞ্জাৰাছ আছে মানুহ দহ দিন মানহে জুমনি কৈছো মই বেমাৰত মৰিছো সি আকৌ জুমনি কৰিছে মই নাও ডেংগু মহে কামোৰা মানুহ মোহনৰ চৰিত্ৰৰ বাহিৰে আন কোনো চৰিত্ৰত অভিনয় কৰিব নোৱাৰে নেকি অভিনেতা দীপজ্যোতি কেওটে মোহনে কিয় ভাল নাপায় নিজৰ চৰিত্ৰটো বেহাৰবাৰী আউটপষ্টত অভিনয় কৰা দীপজ্যোতি কেওটে কিয় ভাল নাপায় মোহনৰ চৰিত্ৰটো বেহাৰবাৰী আউটপষ্টলৈ কেতিয়া উভতি আহিব কে আৰু মোহন নমস্কাৰ মই ৰেজা বল কৰিম আপোনালোকে চাই আছে চিম্প্লিনাৰ বেহাৰবাৰী আউটপষ্টলৈ উভতি আহিব কে আৰু মোহন হয় আপোনালোকে ঠিকেই শুনিছে বেহাৰবাৰী আউটপষ্টলৈ আকৌ উভতি আহিব অভিনেতা কে আৰু মোহন খেত সিদ্ধাৰ্থ শৰ্মা আৰু দীপজ্যোতি কেওট বেহাৰবাৰী আউটপষ্টত আকৌ দেখিবলৈ পাব কে আৰু মোহনৰ অভিনয় বেহাৰবাৰী আউটপষ্ট হল অসমৰ আটাইতকৈ পুৰণি তথা জনপ্ৰিয় ধাৰাবাহিক বিগত দহ বছৰৰ বেছি সময়ৰ পৰা চলি আহিছে এই জনপ্ৰিয় ধাৰাবাহিকখন যোৱা কিছুদিন আগতে বেহাৰবাৰী আউটপষ্টৰ পৰা ছুটি লৈছিল কে আৰু মোহন খেত সিদ্ধাৰ্থ শৰ্মা আৰু দীপজ্যোতি কেওটে নতুন কিছুমান ছবি তথা ৰাস মহোৎসৱৰ অনুষ্ঠানৰ বাবে ছুটিত আছে অভিনেতা দীপজ্যোতি কেওট আৰু সিদ্ধাৰ্থ শৰ্মা দুয়োগৰাকী অভিনেতাই সংবাদ মাধ্যমযোগে জনাই যে তেওঁলোকে আকৌ উভতি আহিব বেহাৰবাৰী আউটপষ্টলৈ মোহন খেত দীপজ্যোতি কেওটে কয় যে তেওঁ ইমান বছৰ ধৰি এটা চৰিত্ৰতে অভিনয় কৰি আহিছে সেইবাবে বহু দৰ্শকে ভাবে যে তেওঁ আন কোনো চৰিত্ৰত অভিনয় কৰিব নোৱাৰে যাৰ ফলত তেওঁ আন কিছুমান কামৰ লগতো জড়িত হ'বলৈ ধৰিছে তেওঁ মোহনৰ চৰিত্ৰৰ বাহিৰেও আন কিছুমান চৰিত্ৰত যে অভিনয় কৰিব পাৰে সেয়া প্ৰমাণিত কৰিবলৈ তেওঁ আন কিছুমান কামৰ লগত জড়িত হৈ অভিনয় কৰিবলৈ ধৰিছে কাৰণ ইমান বছৰ ধৰি দীপজ্যোতি কেওটে কেৱল মোহনৰ চৰিত্ৰটোতে অভিনয় কৰি আহিছিল গতিকে তেওঁ নিজৰ অভিনয়ৰ যাত্ৰাটো বেহাৰবাৰী আউটপষ্টৰ বাহিৰেও লৈ যাবলৈ মন মেলিছে যাৰ ফলত তেওঁ অন্য কিছুমান কামৰ লগত জড়িত হ'ব লগা হয় আৰু মাজে সময়ে বেহাৰবাৰী আউটপষ্ট ধাৰাবাহিকখনৰ পৰা ছুটিত থাকিব লগা হয় অৱশ্যে তেওঁ কোৱা মতে তেওঁ আকৌ উভতি আহিব বেহাৰবাৰী আউটপষ্ট ধাৰাবাহিকখনলৈ খুব কম সময়ৰ ভিতৰতে আপোনালোকে আকৌ দেখিবলৈ পাব বেহাৰবাৰী আউটপষ্টত কে আৰু মোহনৰ জমনি